নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল বৰ্তমান মোৰো ভাল আজি অলপ সোনকালে উঠিলোঁ কাৰণ ল'ৰা আজি স্কুলৰ প্ৰথম দিন সি আজি প্ৰথম স্কুল যাব সেইবাবে অলপ সোনকালে উঠিলোঁ কাৰণ ৰাতিপুৱা গোটেই কামখিনি কৰি মেলি থৈ যাব লাগিব আৰু লগতে ল'ৰাক খুৱাই বুৱাই স্কুল নিব লাগিব সেইবাবে অলপ সোনকালে উঠিলোঁ কিন্তু ল'ৰা উঠিলে সি অলপ দেউতাকৰ লগত আছে তাক আশীৰ্বাদ কৰিব আপোনালোকে যাতে সি পঢ়ি শুনি এজন ভাল মানুহ হয় আপোনালোকৰ আশীৰ্বাদ তাৰ কাৰণে খুবেই প্ৰয়োজন তাক আশীৰ্বাদ কৰিব আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে আজি দিনটো কি কৰোঁ কি নকৰোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটোত নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গুড বয় কাটিছিলা নেকি স্কুলত পাই গ'লোহি ভাত পানী খাই কৰি আজৰি হ'লোঁ সেইখিনি দেখুৱাব নহ'ল বাৰু এতিয়া ল'ৰাক অকণমান খুৱাই দিম কাৰণ তাৰ দিনত খোৱা অভ্যাস আছে নহ'লে সি সন্ধিয়া পঢ়িবও নাপাব আৰু ভাতো খাব নাপাব যদি দিনত নুশুৱে সি সোনকালে শুই যাব সেইটো কাৰণে তাক অকণমান খুৱাই লওঁ তাৰপিছত আকৌ আপোনালোকক আমি এতিয়া অকণমান ওলাই যাব লৈছোঁ তেজপুৰ টাউনলৈ কিছুমান বজাৰ আছে ঘৰুৱা বজাৰ সেইকেইটাও কৰি আহোঁ আৰু অলপ ওলাই যাওঁ সেইবুলি অলপ টাউনলৈ যাব ওলাইছোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব শেষলৈকে আমি আহি এই দোকানখনতে ৰৈছোঁ ইয়াতে ঘুগুনি খাম আমি তেজপুৰ টাউনলৈ আহিলে ইয়াতে খোৱা হয় খুব ভাল বনায় মানুহজনে এতিয়া আহিছোঁ পাণৰ দোকানত দুইজনে এখন পাণ খাবলৈ আহিছোঁ যেতিয়া বোলো পাণো খাই যাওঁ ল'ৰা আৰু মই গাড়ীতে বহি আছোঁ হাজবেণ্ড গৈছে মিঠাই আনিবলৈ এওঁ আহি পালেই যাম আৰু আমি এতিয়া বজাৰ চজাৰ কৰি ঘৰলৈ আহি আছোঁ পামহি আৰু বেছি নাই আমি আহি ঘৰ পাই গ'লোহি মোৰ বহুত দিনৰ পৰা ঘুগুনি খাব মন গৈ আছিল তেনেকৈ ওলাই যোৱা হোৱা নাছিল আৰু হাজবেণ্ডেও সুবিধা পোৱা নাছিল আৰু আজি হাজবেণ্ডে ক'লে বোলে ব'লা ঘৰৰ বজাৰকেইটা কৰি অনা হ'ব আৰু তুমি খাম বুলি কোৱা ঘুগুনি খুৱাই আনিম বুলি ক'লে মই ভালেই পালোঁ গ'লোঁ আমি সেইখন দোকানতে খাওঁ খুব ধুনীয়া ঘুগুনি বনায় মানুহজনে আমি তেজপুৰলৈ গ'লে টাউনলৈ গ'লে আমি সেইখনতে খাওঁ খুব ধুনীয়া মানে খুব ধুনীয়া লাগে ঘুগুনিটো খাই সেইটো কাৰণে তাতে খোৱা হয় তেতিয়াহ'লে ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ আপোনালোকে কেনেকুৱা পালে জনাব ভিডিঅ'টো আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ